Hello Assamese, আজি এটা নতুন আনবক্সিং ভিডিও লৈ আহিলো ফ্যান এটাৰ নৰ্মালি ফ্যান তো আমি সবে চলাও সুইচ দিও ফ্যান চলে বা কন্ট্ৰোলাৰ থাকে আমি কন্ট্ৰোল কৰো বাট আজিৰ যেটো আনবক্সিং ফ্যান হয় হেতু ৰিমোট কন্ট্ৰোলাৰ হয় ৰিমোটৰে কন্ট্ৰোল কৰিব পাৰি ফ্যানৰ স্পীড বঢ়াব কম পাৰি নতুন টেকনলজি হয় মানে তো ইয়াৰ আনবক্সিং কেনেকৈ হয় কি থাকে ভিতৰত তাৰে চাও কি হয় এয়া হৈছে এটমবাৰ্গ বনাই ফ্যানটো আৰু 1200 স্ট্ৰিপ স্পীড হয় 4660 रुपीस দাম Amazon पर वाले दाम तो कौन कम पाए तो मैं Amazon पर লৈছিলো হোম ডেলিভারি দিছে নরমালি এক সপ্তাহৰ ভিতৰতে পাই যায় আৰু কারেন্টটো কম খায় বুলি কয় তো 28 ওয়াটৰ হয় এটা মানে মডার্ন টেকনোলজি ফ্যান হয় অলপ লেটেস্ট হয় যেটা এক্সপেক্টেড আছিল এটা সময় তেনেকৈ হ'ব বুলি চাওঁ ভিতৰত কি আছে ইমান ৰেপ এনেকা ধৰণৰ স্পেসিফিকেশন থাকে দেখিব পাইছে না Atomberg Company তে বনায় ফ্যান ম্যানুফ্যাকচারার হয় তো মেইনলি ফ্যানৰ পাত থাকে ব্লেডস 1200 mm blades তাৰপিছত super efficient BLDC motor remote with night glow boost sleep কিবা কি অপশন আছে I mean টাইমিং হিচাপে চলাব পাৰি কিমান সময়ৰ কাৰণে চলিব পিছত অফ হৈ যাব তেনেকা কারেন্ট সেভ কৰে তাৰপিছত আৰু কিবা কি আছে আৰু ইয়াৰ ভিতৰত থাকিব সাগে মেইন ফ্যানৰ ইঞ্জিনটো I mean main fan too fan off ki থাকে ব্যাটারি থাকে রিমোটৰ আৰু এইটো ৰিমোট আমি স্লিপ টাইম দিব পাৰো টাইমাৰ দিব পাৰো বুষ্ট পাৱাৰ অন কোনটো স্পিডত চলিব 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ 6টা স্পিড আছে টাইমাৰ 6টা লৈ 6 ঘণ্টালৈকে আছে তাৰপিছত স্পিড 5টা লৈকে আছে এয়া কি হয় নাট বল্টু হ'বলা ব্যাটারি আৰু এটা হৈছে মেইন ফ্যানটো তাৰপিছত এয়া congratulations on your purchase your power saving stars কিবা কিবি দিছে ইয়াত saving efficiency guidance কেনেকৈ চলাই মানে
ইনষ্টলেশ্যন কেনেকৈ কৰিব মেনুৱেল হয় আৰু ব্লেডবিলাক কেনেকৈ থাকে চাওঁ আৰু এফিচিয়েঞ্চি কালাৰ দিছে মোক এইটোৱে অৰ্ডাৰ কৰিছিলোঁ মই তো ইমানো ডাঙৰ নহয় মোটামুটি আছে 1200 mm আৰু এইটো হৈছে মেইন এইটো মানে ফেনটো এয়া কানেক্ট কৰি পিছত মই দেখাই আছোঁ কিমান স্পীডত চলে কেনেকৈ কণ্ট্ৰল কৰে কিমান কি তো ইনষ্টল কৰাৰ পিছত মই সৰুকৈ আৰু এটা ভিডিঅ' বনাই ইয়াৰ লগত জইন কৰি দিম দিয়ক ঠিক আছে এইটো হৈছে ৰিমোট এটমবাৰ্গ কোম্পানীয়ে বনাইছে এইটো ফেন চলি আছে আৰু এতিয়া এইটো পাৱাৰ বাটন অফ অন বুষ্ট মানে স্পীডটো বঢ়াই দিয়ে তাৰপিছত আছে স্পীড 1 2 3 4 5টা আছে স্পীড তাৰপিছত আছে স্লিপ মোড স্লিপ মানে ইয়াত স্লিপ বাটন এটা আছে ইয়াত যদি প্ৰেছ কৰি দিওঁ তেতিয়াহ'লে 2 ঘণ্টা পিছত স্পীডটো কমি যাব আৰু এই আছে টাইমাৰ 1 ঘণ্টা 2 ঘণ্টা 3 ঘণ্টা আৰু 6 ঘণ্টা টাইমাৰ যেতিয়া মাৰা হয় তেতিয়াহ'লে সিমানখিনি সময় পিছত ধৰি লওক 1 ঘণ্টা মাৰিলোঁ 1 ঘণ্টা পিছত অট'মেটিকলি অফ হৈ যাব 2 ঘণ্টা পিছত অট'মেটিকলি অফ হৈ যাব 3 ঘণ্টা পিছত 6 ঘণ্টা পিছত যদি প্ৰেছ কৰোঁ 6 ঘণ্টা যদি প্ৰেছ কৰোঁ এতিয়া 6 ঘণ্টা পিছত ফেনটো অট'মেটিকলি অফ হৈ যাব আৰু ইয়াৰ কাৰণে ছুইচটো যিটো মেইন ছুইচ হয় ফেনৰ ছুইচটো আগতে দি থ'ব লাগে কাৰণ পাই থাকিব লাগিব ন ফেনটোৱে তো এতিয়া মই এতিয়া 2 নম্বৰ স্পীডত আছে 1 নম্বৰ স্পীডত যদি দিওঁ এই তাত গম পাইছেনে এটা LED লাইট জ্বলে ফেনটোত তাতে এতিয়া 1 নম্বৰ চলি আছে এতিয়া যদি মই অফ কৰোঁ তেতিয়াহ'লে অফ কৰিলে এইটো লাইট যিটো আছে সেইটো লাইট জ্বলি থাকিব এইটো লাইট এনেকৈ জ্বলি থাকিব আৰু যদি অন কৰোঁ এইটো লাইট তেতিয়ালৈকে জ্বলি থাকিব যেতিয়ালৈকে আমি ফেনটো অন নকৰোঁ মেইন ছুইচটো অন আছে কিন্তু ফেনটো এতিয়া অফ আছে এতিয়া অন কৰাৰ লগে লগে ফেনটো এতিয়া চলিব সেইটো LED অফ হৈছে আৰু যেতিয়া আমি স্পীড বঢ়াওঁ কমাব কিবা এটা বাটন যদি প্ৰেছ কৰোঁ তেতিয়াহ'লে তাত কিন্তু LED ছিগনেল পাম আৰু এইটো মই দেখিছোঁ প্ৰায় 8-10 ফিট বা 5-7 মিটাৰমান দূৰৰ পৰাও কভাৰ কৰে মোৰ তাত লাগে 10 মিটাৰমান দূৰৰ পৰা এইটো ৰিমোটে কাম কৰিব তো সেয়া এতিয়া 3 নম্বৰ স্পীডত দিলে লাইট জ্বলিছে LED জ্বলিছে মানে ছিগনেলটো পায় আৰু বুষ্টটো মাৰিলে স্পীডটো বাঢ়ি যায় মানে স্পীডটো যিমান নম্বৰ স্পীডতে থাকক বুষ্টটো মাৰিলে স্পীডটো অট'মেটিকলি বাঢ়ি যায় মানে ফুল স্পীডত আহি যায় মানে এয়া হ'ল এটমবাৰ্গৰ ৰিমোট কণ্ট্ৰল ফেন ঠিক আছে তো স্পীডটো মই 2 নম্বৰত দি থওঁ 2 নম্বৰত দিয়া এইটো ভাল এইটো কম স্পীডত চলিলে কিন্তু ভাল বতাহ পাই যায় দেই তো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ফ্লিপকাৰ্টত আমাজনত মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম বাৰু তো ইয়াৰ একচুৱেল দামটো হৈছে 2900 আৰু লগোৱা 100 টকামান পৰিছে তো 3000 মান গৈছে মানে ফেনটোৰ পৰা বুজিলে তো এয়া হ'ল ফাৰ্ষ্ট ৰিমোট কণ্ট্ৰল ফেন ভাল লাগিছে শুই চলাব পাৰিছোঁ বাৰে বাৰে উঠি দিগদাৰ লাগে বা ৰাতি কেতিয়াবা ঠাণ্ডা লাগিলে অফ কৰিব লাগে উঠিবলৈ দিগদাৰ হৈ যায় অলপ এলেহুৱা মানুহৰ কাৰণে এইটো বহুত ভাল মানে তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ